নমস্কাৰ দুপৰ সংবাদ ষ্টুডিঅত মই অস্মিতা গোস্বামী রাজ্যজুড়ি ইন্টারনেট কর্তন করে এডিআরই 2.0 অন্ত পড়িল তৃতীয় বর্গর স্নাতক পর্যায় পরীক্ষা দুপুরিয়া দেড় বজার পর এইচএসএসি পর্যায়ের চালকর পরীক্ষা বিয়লি সাড়ে চারি বজাত শেষ হব চালক পদর পরীক্ষা আজি দুই বেলা প্রত্যক্ষ নিযুক্তি পরীক্ষা দুপুরিয়া দেড় বজার পর বিয়লি 4:30 এইচএসএসি পর্যায়ের চালকর পরীক্ষা আজি পরীক্ষাত অবতীর্ণ হব সর্বমুঠ 7,34,080 প্রার্থী আজি রাজ্যের মুঠ 822টা কেন্দ্র নিযুক্তি পরীক্ষা পূর্বর দরে এইবারও সময়ের পূর্বে ইন্টারনেট কর্তন করা হয়েছে ইন্টারনেট কর্তনের ফলত সর্বসাধারণ জনতার মাজত ব্যাপক সমস্যায় দেখা দিছে সমস্যাত পড়ছে একাংশ পরীক্ষার্থীও পুয়া 8:30 বজার পর বিয়লি 4:30 বজালৈ ইন্টারনেট কর্তনের ঘোষণা করেছিল সরকারে কিন্তু নির্ধারিত সময়ের প্রায় দুঘণ্টা পূর্বে কর্তন করা হয়েছে ইন্টারনেট নিযুক্তি পরীক্ষার বাবে পুয়ারে পর মহানগরীত ব্যাপক যানজটর সৃষ্টি হওয়া পরিলক্ষিত হয়েছে গুয়াহাটির রাজ্যের অন্য প্রান্তটো একই অবস্থা আজি পরীক্ষার অবতীর্ণ হয়েছে মুঠ 7,34,080 প্রার্থী রাজ্যের মুঠ 822টা কেন্দ্রের নিযুক্তি পরীক্ষা অনুষ্ঠিত হব প্রতিটি পরীক্ষা কেন্দ্রতে কটকটিয়া নিরাপত্তা বেচনি গড়ি তোলা হয়েছে প্রতিগী পরীক্ষার্থীক তন্ন তন্নক পরীক্ষা চলা হয়েছে এবার পরীক্ষার্থীয়ে ঘরলে নিব পারিব প্রশ্ন কাকত আজি পুৱাৰ ভাগত এনেধৰণৰ তন্ন তন্নকৈ নিৰাপত্তা বেচনি গঢ়ি তোলা পৰিলক্ষিত হৈছে সকলোকে পৰীক্ষা কৰা হ'ল তালাচী চলোৱা হ'ল পৰীক্ষা গৃহত সোমোৱাৰ পূৰ্বে পৰীক্ষা কেন্দ্ৰৰ বাহিৰৰ এই দৃশ্য দেখুৱাইছোঁ যে কঠোৰ কেতবোৰ নীতি নিৰ্দেশনা নতুন SOP যিহেতু জাৰি কৰা হ'ল পূৰ্বৰ যেনেধৰণৰ নীতি আছিল তাত কেতবোৰ সাল সলনি ঘটোৱা হৈছে অৰ্থাৎ কেতবোৰ স্থান য'ত আচলতে মহিলা বিশেষকৈ পৰীক্ষাৰ্থীয়ে কিছু অসুবিধাৰ সন্মুখীন হৈছিল বিগত সময়ছোৱাত গতিকে সেইসকলো বৰ্তমান কিছু শুধৰণি কৰাৰ চেষ্টা চলোৱা হ'ল এইবাৰ পৰীক্ষাত সমান্তৰালভাৱে এটা ভাল খবৰ যে আজিৰ পৰীক্ষা যিসকলে দিব সেইসকলে প্ৰশ্ন কাকতখন নিজৰ ঘৰলৈ লৈ আহিব পাৰিব আৰু পৰীক্ষা কেনেদৰে হ'ল সেয়া তেওঁলোকৰ ঘৰত আহি চাই তেওঁলোকে কিছু আভাস লাভ কৰিব যে পৰীক্ষাত তেওঁলোকে কিমান মাৰ্কছ পাব পাৰে গতিকে ৰাজ্যজুৰি আজি পুৱাৰ ভাগৰ পৰা ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে নিৰ্ধাৰিত সময় যিটো ধাৰ্য কৰা হৈছিল 8:30 কিন্তু তাৰ পূৰ্বতে ইণ্টাৰনেট সেৱা বিভিন্ন প্ৰান্তত কৰ্তন কৰা হ'ল জনসাধাৰণৰ কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু বিভিন্ন প্ৰান্তত কিনকিনীয়া বৰষুণৰ মাজতো তালাচী চলাই এনেদৰে পৰীক্ষাৰ্থীসকলক ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হ'ল আৰু নিযুক্তি পৰীক্ষাৰ প্ৰাৰ্থীৰ বাবে ছখন বিশেষ ৰেলৰ ব্যৱস্থা কৰি দিয়া হৈছে কামাখ্যা জংচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেল গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা নিউ বঙাইগাঁও আলিপুৰদুৱাৰৰ মাজত বিশেষ ৰেল সেৱা গুৱাহাটী ষ্টেচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে গুৱাহাটীৰ পৰা বিয়লি 3:50 আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন কামাখ্যা জংচনৰ পৰা আলিপুৰদুৱাৰলৈ বিশেষ ৰেলৰ ব্যৱস্থা কামাখ্যাৰ পৰা বিয়লি 3:00 আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন নাৰেঙ্গী মৰিয়নীৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল নাৰেঙ্গীৰ পৰা বিয়লি 3:30 আজি মৰিয়নীলৈ উভতিব এইখন ৰেল গুৱাহাটী হয়বৰ গাঁৱৰ মাজত বিশেষ ৰেলৰ চলাচল আজি বিয়লি 3:00 হয়বৰ গাঁৱলৈ উভতিব ৰেলখন শিলচৰ হাইলাকান্দিৰ মাজত বিশেষ ৰেল সেৱা বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব ৰেলখন নিউ বঙাইগাঁও আলিপুৰদুৱাৰৰ মাজত বিশেষ ৰেলৰ ব্যৱস্থা বিয়লি 5:50 নিউ বঙাইগাঁৱৰ পৰা আলিপুৰদুৱাৰলৈ উভতিব ৰেলখন বহুত প্ৰিপেৰেশ্যন মানুহবোৰৰ মানে ল'ৰা ছোৱালীবোৰৰ যাতে চবৰে এক্সামবোৰটো ভাল হওক নিকা আৰু চকচকে যাতে যাওক যিহেতু যোৱাবাৰৰ এক্সামত যাতে 15 তাৰিখৰ এক্সামত বহুত কিবা কিবি ওলাইছিলে যাতে তেনেকুৱা নহয় কিছুমান চেণ্টাৰত হৈছে কিন্তু কিছুমান চেণ্টাৰত হোৱা নাই তো সেয়াই চবে যাতে ভালকে এক্সামটো দিয়ক তাকে চলাইছিলো মই মানে ছেকেণ্ড টাইম দিছো আগতে তেনেকে দি পোৱা নাই আগত 15 তাৰিখৰ এবাৰ আৰু এবাৰ ছেকেণ্ড টাইম হয় দিছিলো এইটোৰে থাৰ্ড গ্ৰেডতো দিয়ে মানে সকলে নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিব লাগে বুলি ভাবো লগতে আপোনাৰ ইয়াতে যিটো কৰ্তৃপক্ষ আছে আমাৰ তেওঁলোকেও নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিলে ভালকে আৰু পৰিপাটিকৈ হৈ যায় এক্সামটো এবাৰ পানী বটল আনিবলৈ দিছে এবাৰ কিছু কিছু ক্ষেত্ৰত অলপ ভালো হৈছে ভালে পাইছোঁ কিন্তু এইবাৰ যিখিনি হেৰি দিছে ৰুল ৰেগুলেশ্যনখিনি ঠিকে আছে তাৰমানে পৰীক্ষাৰ্থীৰ কাৰণে
আৰু পৰীক্ষাৰ্থী সকলৰ মুখ্যমন্ত্ৰীয়ে শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে। আসাম ডাইরেক্ট রিক্রুটমেন্ট এক্সামিনেশনের দুই বেলা পরীক্ষা আছে। মই পোনপ্রথমে পরীক্ষার্থী সকললৈ মোর বহুত বহুত শুভকামনা যাচিছো। সমস্ত রাজ্য সরকার বর্তমান ব্যস্ত হৈ পৰিছে যাতে অহাকালি পরীক্ষাটো আমি অতি সুকলমে পার কৰিব পাৰো। প্রিপারেশন তো চলাইছো, এটা কি হয় আৰু দেখা গৈছে যে কটকটীয়া নিরাপত্তা ব্যবস্থা করা হয়েছে, কোনো ধরনের সুঙ্গা রাখব বিচরা নাই। কি কব সরকারের এই পদক্ষেপ? এইটো করা দেখি ভালে লাগিছে বাৰু, এতিয়া সবে মানে ভালকে দিব পাৰিছে। প্রিপারেশন ঠিকই আছে? প্রিপারেশন তো কৰিছো, তথাপিও মানে ইমান যেনেকা করব লাগে তেনেকা সময়টো পোৱা নাই। আর পরীক্ষাটা যেহেতু নিকালভাবে পাতিবলৈ চেষ্টা কৰিছে, তাৰ বাবে তালাচিটো দরকারি হয়, কিন্তু অলপমান মানে রেহাই দিয়াটো জরুরি। যেনেকে নিউজত ওলাইছিলে তেনেকুৱা ধরনের নকৰি অলপমান সহজভাবে যদি করে তেতিয়া সুবিধা হয়। আর আহিছো আর আশালৈ প্রিপারেশন করে আহিছো। তালাচী ক্ষেত্রতো আর ইমান কঠোরভাবে লেডিসক করাটো মই কিন্তু উপযুক্ত বলে নাভাবো দেই। মই যোৱাবাৰো শুনিছো বোলে বহুত হেৰি কৰি পেলাই বহুত হার্ড কেস চাইছে লেডিসকলক, কিন্তু ইমান লেডিসকলক ইমান হার্ড কেস চোৱাৰ প্রয়োজন নাই সেবুলিহে ভাবো দেই মই। কিন্তু সরকার এটা কি ভাবি কেনে ধরনের কইছে সেই বিষয়ে মই আর কি কম আপনার কি হয় সাও আর ভালো হওয়া লাগে। মই ইয়াতে ভাই ব্লক চক আখা এটা কি আর পাম বলে আশা করছো আর খারবেটি সাও কি হয় ভালে প্রিপারেশন করে আইছো, বাকিখিনি সাও আর ভগবানের হাতত। আর মোটামুটি বেয়া নয়, প্রিপারেশন তো ভালে ধরো কি হয় বারো ভিতর যাইছো। শিবাজার বিজুলিবাড়ির পরীক্ষাত অবতীর্ণ হয়েছিল? হয়েছে, যাওয়া 15 তারিখে হয়েছিল। অভিজ্ঞতা আছে বারো পরীক্ষা দিল 4-5 বার দিল। হয় হয় যথেষ্ট ভাল প্রশাসনে এই ব্যবস্থা লৈছে, আৰু আমি প্রশাসনের এই ব্যবস্থাক আমি যথেষ্ট প্রশংসা জানাইছো। আর লগতে বিভিন্ন ধরনের ইমানখিনি লড়া ছোৱালী আশা প্রত্যাশা সরকারে পূরণ করবে বলে আমার বিশ্বাস। ভাল লাগিছে এনে ধরনের তেখেতে পাতক আর ভবিষ্যতেও এনে ধরনের এইবোৰ অনুষ্ঠান হৈ থাকক, মানে বিৰাতে ভাল লাগিছে। কারণ যেটো মানে আমি ৰঙাজানৰ পৰা এইটো এটা মানে নিরাপত্তাটো দেখা পাইছো, ইমান ভাল লাগিছে। সুন্দর কোনো মানে আপনার হেৰি নাই, ডাইংৰ হেৰিটো নাই, একদম ধুনীয়াকৈ চলি আহিছো। আর পরীক্ষা ভালে কুশলে হয়ে যাক, আমার সকলকে শুভেচ্ছা থাকিলে এনে ধরনের মুখ্যমন্ত্রী ডাঙরিয়া এনে ধরনের পাতি থাকুক, এনেকাবোৰ ভবিষ্যতলৈ হৈ থাকিলে লড়া ছোৱালীখিনি এটা ভাল পদক্ষেপ হ'ব, মানে ভাল লাগিছে। আর হয় মোৰ লড়া আহিছে পরীক্ষা দিবৰ বাবে, সুন্দর ভাল হৈছে, এটো খুব সুন্দর ভাল পদক্ষেপ লৈছে আমাৰ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায়। কারণ এনেদরে যদি পরীক্ষাবিলাক উত্তীর্ণ হয় অন্তত মেধাবী যিসকল ছাত্র ছাত্রী আছে তেখেতসকলে এটা সংস্থাপন পাব বলে আশা করছো। আমি আহিছো, আমি এতিয়া ইয়াত উপস্থিত হৈছোহি, আর আমি চোৱা চিতা কৰা দায়িত্ব আমাৰ আহি পৰিছে। আমি এতিয়া আমি ভালকে সিহঁতক নিৰীক্ষণ কৰিব লাগিব। চোৱা চিতা কৰি মহিলাক আমি চোৱা চিতা কৰিবলৈ আমাক দায়িত্ব দিছে, আমি চোৱা চিতাৰ দায়িত্বত আমি আহিছো। ভাল ভাল লাগিছে, ভাল লাগিছে। চৰকাৰো ভেজালিয়া থব নোৱাৰে, পাছ হব, টকাৰ কোনো হেৰি লেনদেন নাই নাই বুলি কৈছে। আর অক্টোবর শেষত অনুষ্ঠিত হব এডিআরের চতুর্থ বর্গর পরীক্ষা। ইফালে 15 সেপ্টেম্বরত অনুষ্ঠিত হয়ে যাওয়া দ্বিতীয় বর্গর নিযুক্তি পরীক্ষার ওই মার্কশিটর আবেদন করেছে 47,000 গৰাকী প্রার্থীয়ে। ইয়ারে 32,000 পরীক্ষার্থী ঘুরাই দিয়া হয়েছে ওই মার্কশিট। পোর্টেলত আপলোড করা হয়েছে 15 সেপ্টেম্বরের তৃতীয় বর্গর নিযুক্তি পরীক্ষার এনসার কি। যাবার যে পরীক্ষা হয়ে গেল, মই যাবার ফেসবুক লাইভত আপনার কইছিল যে তার আমি ও এম আর সিটটো কোনোবাই যদি বিচাৰে আমি তেওঁলোকক দি দিম। বৰ্তমানলৈকে 47,000 ছাত্ৰ ছাত্ৰীয়ে ও এম আর সিট বিচাৰি সেবালৈ নিজৰ আবেদন পঠিয়াইছে, আৰু তাৰে 32,000 ছাত্ৰ ছাত্ৰীক ইতিমধ্যে আমি ও এম আর সিট উভতাই দিলোঁ। যোৱাকালি আজি ৰাতিপুৱাই বুলি ক'ব লাগিব, যোৱাকালি হোৱা নাই। এনসার স্ক্রিপ্ট এনসার কিউ আমি প্রথম পরীক্ষার আপলোড করে দিছো। দুজন ছাত্রই এনসার কিউর উপরতো 500-500 টাকা জমা দি তেওঁলোকে
এটা দুটা পরীক্ষার প্রশ্নের উত্তরের উপর কিছু পরামর্শ দিছে। আমি এই গোটেবিলাকো বিবেচনা করেছাম। কোয়েশনের বুকলেট ঘরত লৈ যাই হোক, ও এম আর সিট আপনার উভতাই দিয়াই হোক, বা এনসার কিউ আপনার পর্যালোচনা করার সুবিধা দিয়াকে হোক, স্বচ্ছতার ক্ষেত্র করবলগিয়া আমি আটাইবোর করছো। এতিয়া মাত্র আপনাদের খুব ভাল করে পরীক্ষা দিয়ক, মই শুভকামনা জানাইছো। কাইলৈ আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কিস্তিৰ ধন। কাইলৈ ৰাজ্যৰ 25,000 নিৰ্বাচিত যুৱক যুৱতীক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব 75,000 টকা। তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰা হ'ব দ্বিতীয়টো কিস্তি। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা। হিতাধিকাৰীৰ কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তিত প্ৰদান কৰিব 1,00,000 টকা। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত নিৰ্বাচিত 25,000 যুৱক যুৱতীক প্ৰদান কৰিব 2,00,000 টকা। ইয়াৰে 1,00,000 টকা হ'ব ৰাজসাহায্য, বাকী 1,00,000 টকা তিনি বছৰৰ পিছত মাহেকত 5,000 টকা ইনষ্টলমেণ্ট হিচাপে ঘূৰাই দিব লাগিব যুৱক যুৱতীসকলে। ইয়াৰ পিছতে আৰম্ভ হ'ব দ্বিতীয় পৰ্যায়ত মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি 2.0ত 75,000 যুৱক যুৱতীক অন্তৰ্ভুক্ত কৰাৰ লক্ষ্য বান্ধি লৈছে ৰাজ্য চৰকাৰে। অহা 30 তাৰিখে ৰাতিপুৱা আমি আৰু এটা নতুন আঁচনি আৰম্ভ কৰিম। বহু ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিয়ে। চৰকাৰী চাকৰি সকলোকে দিয়াটো সম্ভৱ নহয়, সেইবাবে ৰাজ্য চৰকাৰৰ হৈ মই ঘোষণা কৰিছিলোঁ যে আমাৰ ডেকা ল'ৰা ছোৱালীখিনিক উদ্যোগ আৰু ব্যৱসায় কৰিবৰ বাবে আমি 2,00,000 টকাৰ এটা নিধি প্ৰদান কৰিম। আৰু খুব ভাল কৰি যদি এই 2,00,000 টকা ব্যৱহাৰ কৰি আমি ব্যৱসায় এটা নিৰ্মাণ কৰোঁ, ভৱিষ্যতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰো আমি সহায় ল'ব পাৰিম, বা মুদ্ৰা আঁচনিৰ জৰিয়তেও আমি এই 2,00,000 টকাক আৰু ডাঙৰ বৃহৎ পুঁজিলৈ ৰূপান্তৰ কৰিব পাৰিম। এই প্ৰধানমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন 30 তাৰিখে ৰাতিপুৱা 10 বজাত আমি গুৱাহাটীৰ খানাপাৰা ফিল্ডৰ পৰা বিতৰণ কৰিম। ইতিমধ্যে আমাৰ জিলা উপায়ুক্তসকলে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছে। মই আশা কৰিম যে 25,000 নিৰ্বাচিত যুৱক যুৱতী অহা 30 তাৰিখে যাতে খানাপাৰালৈ আহে। প্ৰথম আমি 75,000 টকা দিম। তিনিদিনীয়া প্ৰশিক্ষণটো সমাপ্ত হোৱাৰ লগে লগে আমি আৰু 25,000 টকা নৱেম্বৰ মাহৰ ভিতৰতে এই যুৱক যুৱতীসকললৈ আগবঢ়াম। পৰৱৰ্তী এই 1,00,000 টকা কেনেকৈ ভাল কৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী সময়ত আৰু 1,00,000 টকা ছাত্ৰ যুৱক যুৱতীসকলক আমি দিয়াৰ ব্যৱস্থা কৰিম। কংগ্ৰেছ নেতাৰ অসম বিদেশী মন্ত্ৰৰ পিছতে খৰাব হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু অসমত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পক লৈ বিৰূপ মন্তব্য কৰা কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ পুত্ৰ প্ৰিয়াংক খৰ্গেক উভতি ধৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। অসমৰ ছেমি কণ্ডাক্টৰে টোপনি সৰিছে কৰ্ণাটক চৰকাৰৰ। অসমে কৰ্ণাটকৰ মন্ত্ৰী টোপনি সৰিছে বুলি মন্তব্য কৰি গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছ সাংসদ গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী শৰ্মাৰ। নাম গৌৰৱ হ'লেই নহ'ব, ৰাজ্যৰ বাবে গৌৰৱো কৰিব লাগিব বুলি কটাক্ষ কৰি অসমক লৈ প্ৰদেশ কংগ্ৰেছৰ নেতাক গৌৰৱ কৰিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে। কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ ল'ৰা প্ৰিয়াংক খাৰ্গে যোন কৰ্ণাটকৰ মন্ত্ৰী, তেওঁ টুইট কৰিছে যে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো কৰ্ণাটকতহে হ'ব লাগিছিল, অসমত কেনেকৈ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব পাৰে। মই আজি আপোনালোকক গৌৰৱেৰে ক'ব খুজিছো যে অসমত আমি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আনি আজি কৰ্ণাটক চৰকাৰৰো আজি আমি টোপনি হেৰুৱাই পেলোৱাইছো। তেওঁলোকেও শুব পৰা নাই যে অসমৰ দৰে দুখীয়া দেশ এখনে কেনেকৈ ছেমি কণ্ডাক্টৰ আনিব পাৰিলে।
মই কৰ্ণাটকৰ মন্ত্ৰীগৰাকী ক'ব খুজিছো, অকল ছেমি কণ্ডাক্টৰতে আমি থমকি নৰওঁ, এইখন অসমে আকাশ চুব, আপুনি বিচাৰিলেও চুব, আপুনি নিবিচাৰিলেও চুব, মাত্ৰ কেইটামান বছৰ আমাক কাম কৰিব দিয়ক। কৰ্ণাটকৰ মন্ত্ৰীগৰাকীৰ হতাশাই, কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ হতাশাই, তেওঁৰ পুত্ৰৰ হতাশাই মোক আকৌ এবাৰ কৰবাত নহয় কৰবাত আত্মবিশ্বাসী কৰি তুলিলে। মই বুজি পালোঁ যে মই ঠিক ৰাস্তা দি গৈ আছো। কৰ্ণাটকৰ দৰে বিশাল বৃহৎ ৰাজ্য এখনৰ মন্ত্ৰীয়েও যেতিয়া অসমক নিজৰ লগত তুলনা কৰে, কৰবাত নহয় কৰবাত অসমৰ মহত্ব, ৰাষ্ট্ৰীয় ৰাজনীতিত অসমৰ গুৰুত্ব পূৰ্ণভাৱে প্ৰকাশিত হৈছে। তেওঁক লৈ মই হতাশ হোৱা নাই, তেওঁক মই বেয়া পোৱা নাই। মই মাত্ৰ এটাই অসমৰ ৰাইজক ক'ব খুজিছো যে উত্তৰ পূৰ্বৰ এই সৰু ৰাজ্যখনে আজি কৰ্ণাটকৰ দৰে বিশাল ৰাজ্যৰ মন্ত্ৰীৰ চকুৰ পৰা টোপনি কাঢ়ি লৈ যাব পাৰিছে। কংগ্ৰেছ দলৰ সদস্যসকলক অনুৰোধ কৰিম, অলপমান ৰাজ্যখনৰ বাবে আপোনালোকেও কৰবাত কৰবাত গৌৰৱ অনুভৱ কৰক। নাম গৌৰৱ হ'লে নহ'ব, ৰাজ্যখনৰ বাবে গৌৰৱো কৰিব লাগিব। আপোনালোকে কৰবাত নহয় কৰবাত কৰ্ণাটকৰ সেই মন্ত্ৰীগৰাকীক উত্তৰ দিয়ক যে অসমৰ ভৱিষ্যত এতিয়া আৰু কোনেও ধৰি ৰাখিব নোৱাৰে। পিতৃ মুখ্যমন্ত্ৰী, পুত্ৰ উপ মুখ্যমন্ত্ৰী উদয়নিধি ষ্টেলিনক তামিলনাডুৰ উপ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে। মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ 45 বছৰীয়া পুত্ৰ উদয়নিধি ষ্টেলিনে আজি ৰাজভৱনত উপ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰী ষ্টেলিনে কেবিনেট ৰদবদলৰ সময়ত পুত্ৰক নতুন উপ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিয়াৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। প্ৰথমবাৰ চেপক সমষ্টিৰ পৰা বিধায়ক নিৰ্বাচিত উদয়নিধি ষ্টেলিনে সম্প্ৰতি ৰাজ্যখনৰ যুৱ কল্যাণ আৰু ক্ৰীড়া উন্নয়নৰ দপ্তৰৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। লক্ষণীয়ভাৱে সনাতন ধৰ্মৰ বিষয়ে বিৰূপ মন্তব্য কৰি উদয়নিধি ষ্টেলিনে দেশজুৰি নেতিবাচক সমালোচনাৰ সন্মুখীন হৈছিল। ইজৰাইল হেজবোলাৰ যুঁজ আৰু মধ্যপ্ৰাচ্যত ট্ৰাক হয় ক্ৰমে যুদ্ধক্ষেত্ৰলৈ পৰিণত হৈছে মধ্যপ্ৰাচ্য। ইজৰাইলে ইৰাণৰ মদত পুষ্ট সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ সংঘটিত কৰি আহিছে। ইয়াৰ মাজতে ইজৰাইলৰ আক্ৰমণত হিজবুল্লাৰ মুৰব্বী ছৈয়দ হাছান নাছৰুল্লাহ নিহত হৈছে। ইজৰাইলে দক্ষিণ বেইৰুটত কৰা বিমান আক্ৰমণত 32 বছৰ ধৰি হিজবুল্লাক নেতৃত্ব প্ৰদান কৰি অহা নাছৰুল্লাৰ মৃত্যু হৈছে। ইতিমধ্যে হিজবুল্লায়ো হাছান নাছৰুল্লাৰ মৃত্যুৰ কথা স্বীকাৰ কৰিছে। আনহাতে নাছৰুল্লাৰ মৃত্যুৰ পিছতে ইৰাণ এতিয়া তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে। ইজৰাইলে লেবানন তথা মধ্যপ্ৰাচ্যৰ বিভিন্ন প্ৰান্তত চলাই অহা ধাৰাবাহিক আক্ৰমণৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকৰ আহ্বান জনাইছে। নাছৰুল্লাৰ মৃত্যুক লৈ সমগ্ৰ বিশ্বতে চৰ্চা চলিছে। 64 বছৰীয়া নাছৰুল্লাৰ মৃত্যুৰ পিছতে ইজৰাইলে হৰ্ষোল্লাসেৰে ঘোষণা কৰিছে দেশখনৰ সবাতোকৈ ডাঙৰ শত্ৰু ইন্ধন হ'ল, বিশ্ব এতিয়া বহু সুৰক্ষিত হ'ল। ইয়াৰ বিপৰীতে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খুমেইনীয়ে হিজবুল্লাৰ কমাণ্ডাৰৰ মৃত্যুৱে সংগঠনটোক জানো নকৰে বুলি প্ৰকাশ কৰি ৰাজহুৱা শোকৰ ঘোষণা কৰিছে। আৰু হাছানুল্লাৰ মৃত্যুৰে ইজৰাইলে লেবাননত ধাৰাবাহিক আক্ৰমণত জ্যোতি পেলোৱা নাই। দক্ষিণ লেবাননৰ সীমান্ত অঞ্চল তথা পূব বেইৰুটৰ চহৰ খিয়ামতাত শনিবাৰেও ধাৰাবাহিক বিস্ফোৰণ সংঘটিত হৈছে। ইজৰাইলে সংঘটিত কৰা বিস্ফোৰণত এটা অট্টালিকা সম্পূৰ্ণৰূপে ধ্বংসস্তূপলৈ পৰিণত হয়। ইজৰাইলে হিজবুল্লাৰ ঘাটি সমূল অঞ্চল ধ্বংস কৰাৰ সংকল্পৰে লেবাননত ধাৰাবাহিক আক্ৰমণ কৰি যাব বুলি প্ৰকাশ কৰিছে। ইয়াৰ বিপৰীতে গাজা তথা পেলেষ্টাইনৰ সমৰ্থনত হিজবুল্লাইও ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ চলাই যাব বুলি ঘোষণা কৰিছে। যোৱা 2 সপ্তাহ ধৰি ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত লেবাননত 2000ৰো অধিক লোক নিহত হৈছে। ইফালে নাছৰুল্লাৰ মৃত্যুক লৈ কাশ্মীৰতো প্ৰতিবাদ সাব্যস্ত হৈছে। জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিয়ে নিৰ্বাচনী প্ৰচাৰো বন্ধ ৰাখিছে।
নেপালত প্রকৃতির সংহার নেপালত কেবাদিনও ধরে হওয়া ধারাষার বরষুণের ফলত সৃষ্টি হয়েছে ভয়ঙ্কর পরিস্থিতি। কাঠমান্ডুকে ধরে বিভিন্ন প্রান্তত বানে বুড়াই পেলাইছে বিস্তীর্ণ অঞ্চল। হিমালয় বক্ষর দেশখনত হওয়া বানে ভয়ঙ্কর রূপ ধারণ করেছে। বানে উটুয়াই দিছে বহু লোকর ঘর দুয়ার। বানর সমান্তরালক বহু অঞ্চলত ভূমিস্খলনেও এতিয়া প্রাণ নাকি রূপ লৈছে। পাহাড়িয়া বানর কোবাল সুতে রাস্তা তলক উটুয়াই নিছে। বানে উটুয়াই নিছে বহু লোককে। এতিয়ালৈকে এশর অধিক লোকর মৃত্যু নিশ্চিত হয়েছে। বহুজন সন্ধানহীন হয়ে পড়েছে। ধারাষার বরষুণের ফলত নেপালের প্রায়বুর নদী বিপদ সীমার বহু উপরে বইছে। ইফালে রাজধানী শহর কাঠমান্ডুর বহু আবাসিক অঞ্চল বানত বুর গেছে। প্রশাসনে বান বিধ্বস্ত অঞ্চল সমূহ উদ্ধার অভিযান অব্যাহত রাখিছে। 20,000 সেনা নিরাপত্তারক্ষী উদ্ধার অভিযানে নামি পড়েছে। উদ্ধারকারী দলে ভিন্ন প্রান্তরপর ইতিমধ্যে প্রায় 1,500 লোক উদ্ধার করেছে। আর এনেদরে নেপালও দেখবলে পাওয়া গেছে যে বিভিন্ন প্রান্তর যখন পর্যটকও আবদ্ধ হয়ে পড়েছে তেওঁলোককে উদ্ধার চেষ্টা চলাই থাকা হয়েছে। ইতিমধ্যে 49 জন লোকের মৃত্যু হওয়ার খবর। সন্ধানী হয়েছে অর্ধ শতাধিক লোক। উদ্ধার অভিযান অব্যাহত আছে। প্রায় 1,500 অধিক লোক উদ্ধার করা হয়েছে বিভিন্ন প্রান্তত। হেলিকপ্টার উদ্ধার অভিযান চলিছে। এনেদরে ঘর দুয়ার উঠি গেছে, হাঁহি মুহি দিছে এই প্রবল বরষুণের ফলত হওয়া কোবাল ফুটে আর দলং উটুয়াই নিয়ার ফলত বর্তমান যাতায়াতের যোগাযোগের যে স্থল আছে সেয়া উঠি গেছে। আর এনেদরে এটা উদ্ধার অভিযান অব্যাহত রখা হয়েছে। কাঠমান্ডুকে আদি করে নেপালের বিভিন্ন প্রান্তত এনে ধরনের এটা প্রবল বৃষ্টিপাত, ভূমিস্খলন, যার ফলত ধ্বংসস্তূপলে পরিণত হয়েছে নেপালের বিভিন্ন প্রান্ত। দুপুৰ সংবাদ সময় হ'ল এটি বিৰতিৰ।